আজি আমি সমান্তৰ প্ৰগতিৰ তৃতীয় অনুশীলনী আমি কৰিম আৰু ইয়াত আমি যোগফল উলিওৱা আমি শিকিম। ইয়াত মই তোমালোকৰ কাৰণে সূত্ৰত মই কেইটামান উলিয়াই ৰাখিছো, চাবা যে এটা সমান্তৰ প্ৰগতিৰ এনটা পদৰ যোগফল, মানে প্ৰথম এনটা পদৰ যোগফল যদি আমাক কয়, প্ৰথম এন বুলি ক'লে দহটা বিশটা ত্ৰিশটা তেনেকৈ আমাক পদৰ সংখ্যা বুজাইছে, পদৰ যোগফল যদি উলিয়াব লগা হয় যোগফল বুজাবলৈ এছ ব্যৱহাৰ কৰিবা আৰু যিমানটা পদ সেইটোৰ লগত এছৰ লগত এনৰ জেগাত আমি লিখিব লাগিব। এছ এন মানে কিমানটা পদৰ যোগফল, এনটা পদৰ যোগফল হোৱাৰ কাৰণে আমি এন লিখিছো। তাৰ সূত্ৰ এন বাই টু টুৱাইছ এ প্লাছ এন মাইনাছ ওৱান ইন টু ডি, নাইবা আমি এইটো সূত্ৰ প্ৰয়োগ কৰিব পাৰো এছ এন ইকুৱেল এন বাই টু এ প্লাছ এ এন। কিন্তু এই সূত্ৰটো প্ৰয়োগ কৰিবলৈ হলে যদি আমি এইটো সূত্ৰ প্ৰয়োগ কৰিব লগা হয় এনটম মানে এনটা পদৰ যোগফল, ধৰি লোৱা দহটা পদৰ যোগফল এ এন মানে এ টেন দহতম পদটো আমাক লাগিব, তেতিয়া এইটো সূত্ৰ প্ৰয়োগ কৰিব পাৰিবা। আৰু এছ এন এইটো আৰু এটা সূত্ৰ, এইটো এল মানে লাষ্টৰ শেষৰ পদ একেটাই বুজাই। আৰু এইটো সূত্ৰ প্ৰয়োগ কৰিব ক'ত, যে প্ৰথম এনটা ধনাত্মক অখণ্ড সংখ্যা, যদি সংখ্যাকেইটা ছিৰিয়েলি হয় ধনাত্মক একৰ পৰা আৰম্ভ কৰি একেবাৰে ধৰি লোৱা যিমান আছে দহটা বিশটা ত্ৰিশটা যিমানটা পদৰ যোগফল আমাক ক'ব, আমি তেনেকৈ এইটো এই সূত্ৰ প্ৰয়োগ কৰি আমি এইটো উলিয়াব পাৰোঁ এন ইনটু এন প্লাছ ওৱান বাই টু। ঠিক আছে, আৰু এতিয়া আমি উদাহৰণ এঘাৰটো প্ৰথমতে কৰিব গৈ আছো। উদাহৰণ এঘাৰত কি আছে, এইট থ্ৰী মাইনাছ টু, এই সমান্তৰ প্ৰগতিটোৰ প্ৰথম বাইশটা পদৰ যোগফল। এতিয়া প্ৰথম বাইশটা পদ বুলি ক'লে ইয়াত তিনিটা পদ দিয়া আছে নহয় জানো, আমি বাইশটা পদ লিখি যোগ কৰিবলৈ হ'লেতো বহুত টাইম লাগি যাব, গতিকে আমি শ্বৰ্টকাট সূত্ৰ প্ৰয়োগ কৰিব পাৰোঁ। এটা সমান্তৰ প্ৰগতি দিয়া আছে, তাৰমানে আমি তাৰ পৰা এৰ মান আৰু ডিৰ মান পাম, তোমালোকে নিশ্চয় জানা। আৰু বাইশটা পদৰ যোগফল মানে এনৰ মান তোমালোকে পাবা কিমান, টুৱেণ্টি টু পাবা। তো অংকটো চাবা, ইয়াত আমি এৰ মান পালোঁ এইট, ডিৰ মান পালোঁ, দ্বিতীয়টোৰ পৰা প্ৰথমটো মাইনাছ কৰি আমি ডিৰ মান পাওঁ, আৰু এন কিমানটা পদৰ যোগফল সুধিছে আমাক, বাইশটা পদৰ যোগফল উলিয়াব পাৰিছে কাৰণে এনৰ মান টুৱেণ্টি টু। আৰু বাইশটা পদৰ যোগফল, যোগফল বুজাবলৈ এছ ব্যৱহাৰ কৰা হয় আৰু এছ টুৱেণ্টি টু আমি উলিয়াব লাগিব। এতিয়া চোৱা আমি এতিয়া কোনটো সূত্ৰ প্ৰয়োগ কৰিম তোমালোকে মন কৰা, আমি এক নম্বৰ সূত্ৰটো প্ৰয়োগ কৰিব লাগিব, আমি দুই নম্বৰ সূত্ৰ প্ৰয়োগ কৰিব নোৱাৰিম, এইটো কাৰণে নোৱাৰিম, আমাৰ হাতত এন, এনৰ মান বাইশ আমাৰ হাতত আছে, এই প্ৰথম পদটো আমাৰ আছে, কিন্তু এ এন মানে বাইশতম পদটো মানে এ টুৱেণ্টি টু আমাক লাগিব, ইয়াততো নিশ্চয় নাই, গতিকে আমি প্ৰথম সূত্ৰ প্ৰয়োগ কৰি আমি এনচাৰটো আমি উলিয়াম। চাবা এছ এন ইকুৱেল এন বাই টু টুৱাইছ এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি, এইটো সূত্ৰ প্ৰয়োগ কৰি আমি যোগফল উলিয়াম। এন মানে কিমান আছে, টুৱেণ্টি টু, এনৰ জেগাত আমি টুৱেণ্টি টু লিখিম, তলত টু, আকৌ দুই লিখিলোঁ পূৰণ, কাৰণ এ পূৰণ হৈ আছে, এৰ মান আছে এইট, প্লাছ এনৰ মান আছে টুৱেণ্টি টু মাইনাছ ওৱান, লগত ডি, ডিৰ মান পাইছোঁ কিমান, মাইনাছৰ ফাইভ। ঠিক আছে, এতিয়া আমি কি কৰিম চোৱা, দুইৰে বাইশক আমি হৰণ কৰিব পাৰিম, এঘাৰ বাৰ যাব, আৰু ব্ৰেকেটৰ ভিতৰত কি আছে চাবা, ব্ৰেকেটৰ ভিতৰত ব্ৰেকেটৰ ভিতৰত আমি কি কৰিব লাগিব, পূৰণ হৈ আছে, আমি পূৰণৰ কামটো আগত কৰিম, দুই আঠ গুণ ষোল্ল যোগ চিন, আৰু ব্ৰেকেটৰ ভিতৰত যিটো বিয়োগ হৈ আছে একৈশ, বাইশৰ পৰা এক গ'ল থাকিলে একৈশ, এইটো পূৰণ বুজাইছে, পূৰণ কিমান আছে মাইনাছৰ ফাইভ, বাহিৰত এঘাৰ থাকিল, আৰু আমি ব্ৰেকেটত কিমান পাম ছিক্সটিন, আমি পূৰণৰ কামটো আগত কৰিম পিছত যোগ বিয়োগ কৰাৰ কাম, এতিয়া আমি এইটো যোগ কৰিলে নহ'ব, যদি ভাবা যে এইটো যোগ কৰি দিওঁ ভুল হ'ব, যিহেতু পূৰণ চিন আছে ষোল্লৰ জেগাত ষোল্ল লিখিবা, এই পূৰণৰ কামটো আগত কৰিবা, পূৰণ কৰোঁতে মন কৰিবা পাঁচ আৰু একৈশ আমি পূৰণ কৰিম, গতিকে পাঁচৰ আগত কিছুমান আছে মাইনাছ, একৈশ আগত কিছুমান আছে প্লাছ, এতিয়া প্লাছে মাইনাছে চিনটো হৈ যাব মাইনাছৰ, পাঁচ এগুণ পাঁচ আৰু পাঁচ দুগুণ দহ এশ পাঁচ, এতিয়া এঘাৰ লিখিলোঁ, ব্ৰেকেটটোৱে পূৰণ বুজাব, আৰু এশ পাঁচৰ পৰা ষোল্ল আমি নিশ্চয় বিয়োগ কৰিব লাগিব, কাৰণ ই প্লাছৰ ই মাইনাছৰ বেলেগ বেলেগ চিন আছে, এতিয়া পোন্ধৰৰ পৰা ছয় গ'লে থাকিব ন, ইয়াত আছে ন,
নৰ পৰা এক গড়া থাকিল আঠ, কিন্তু মাইনাছৰ বেছি আছে কাৰণে মাইনাছ চিনটো দিবা। এতিয়া আমি পূৰণ কৰিম, এঘাৰ ন গুণ নিৰানব্বৈ, ন থাকিল ন, এঘাৰ আঠ গুণ এইটি এইট, এইটি এইট আৰু নাইন, এইটি এইট আৰু নাইন কিমান হৈ আছেগৈ নাইণ্টি ছেভেন, কিন্তু কিহৰ মাইনাছে প্লাছে মাইনাছত থাকিব, এইটোৱে হৈ গ'ল তাৰ যোগফল। ঠিক আছে, অনুশীলনী ফাইভ পইণ্ট থ্ৰীৰ এক নম্বৰ প্ৰশ্নকেইটা কি কৈছে চোৱা, তলৰ সমান্তৰ প্ৰগতিসমূহৰ যোগফল নিৰ্ণয় কৰা। সমান্তৰ প্ৰগতি এক নম্বৰত দিছে দুই সাত বাৰ, আৰু কেইটা পদৰ যোগফল দিয়া বুলিছে, দহটা পদৰ যোগফল দিয়া বুলিছে। এক নম্বৰটো সহজে আছে, তোমালোকে নিজে কৰিবা, মই দুই নম্বৰটো কৰিম, একৰ দুইটো কৰিম চাবা। মাইনাছ থাৰ্টি ছেভেন, মাইনাছ থাৰ্টি থ্ৰী, মাইনাছ টুৱেণ্টি নাইন, এই সমান্তৰ প্ৰগতিটোৰ প্ৰথম বাৰটা পদৰ যোগফল আমি উলিয়াব লাগিব। এতিয়া চোৱা, এই সমান্তৰ প্ৰগতিটোত আমি কি কি পাম, এটা সমান্তৰ প্ৰগতি দিয়া থাকে তাৰমানে আমি ইয়াৰ পৰা এৰ মান পাম, এই হ'ল মাইনাছৰ থাৰ্টি ছেভেন, আৰু ডি আমি ডি ক'ৰ পৰা পাম, দ্বিতীয়টোৰ পৰা প্ৰথমটো মাইনাছ কৰিম, ইয়াত দুইটাতে মাইনাছ আছে, তোমালোকে ভালকৈ লক্ষ্য কৰিবা, দ্বিতীয় পদটো হ'ল মাইনাছৰ থাৰ্টি থ্ৰী, দেই দ্বিতীয় পদটোৰ পৰা মাইনাছ কৰিব লাগে কোনটো পদ, প্ৰথম পদ, প্ৰথম পদটো কিমান আছে মাইনাছৰ থাৰ্টি ছেভেন, এই মাইনাছ চিনবিলাক খেলি মেলি নকৰিবা। ইয়াত থাকিল মাইনাছৰ থাৰ্টি থ্ৰী থাকিল, আৰু মাইনাছে মাইনাছে এইটো হৈ যাব প্লাছৰ থাৰ্টি ছেভেন। এতিয়া থাৰ্টি ছেভেন প্লাছৰ থাৰ্টি থ্ৰী মাইনাছৰ দুইটা বেলেগ বেলেগ চিন আছে, গতিকে আমি বিয়োগ কৰিম, সাতৰ পৰা তিনি গ'লে থাকিল চাৰি, আৰু তিনিৰ পৰা তিনি গ'ল একো নাথাকে, গতিকে প্লাছৰ বেছি আছে কাৰণে প্লাছৰ থাকিব, এইটো হ'ল আমি ডিৰ মান পালোঁ। আৰু কিমানটা পদলৈ যোগফল উলিয়াব দিছে আমাক, বাৰটা পদলৈ যোগফল উলিয়াব দিছে, সেইকাৰণে এনৰ মান হ'বগৈ টুৱেলভ, আমি এছ টুৱেলভ আমি উলিয়াব লাগিব বাৰটা পদৰ যোগফল। আমি জানো যে এছ এন ইকুৱেল টু এন বাই টু টুৱাইছ এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি, আমি এই সূত্ৰ প্ৰয়োগ কৰি তাৰ মান উলিয়াম। চাবা এতিয়া এছ কিমান টুৱেণ্টি টু, নহয় জানো, ন টুৱেলভ, এছ টুৱেলভ, ঠিক আছে। এতিয়া এনৰ মান কিমান আছে তোমালোকে চাবা, টুৱেলভ তলত কিমান আছে টু, ওপৰ লাইনটোক ধুনীয়াকৈ ফ'ল' কৰিবা, দুই আছে লিখিবা, পূৰণ এ, এৰ মান আছে মাইনাছৰ থাৰ্টি ছেভেন, মাইনাছৰ থাৰ্টি ছেভেন যিহেতু পূৰণ হৈ আছে গতিকে ব্ৰেকেট ৰাখিবা মাইনাছৰ আছে কাৰণে। তাৰপিছত কি চিন আছে, প্লাছ চিন আছে, ব্ৰেকেটৰ ভিতৰত এন আছে, এনৰ জেগাত আমি লিখিব লাগিব বাৰ, বিয়োগ এক, আকৌ ডি, আমি ডিৰ জেগাত লিখিব পাৰোঁ ফ'ৰ। এতিয়া দুই বাৰত যাব ছবাৰ, আমি ছয় লিখিলোঁ, আৰু ব্ৰেকেটৰ ভিতৰত কি হৈ আছে মন কৰা, এইটো পূৰণ হৈ আছে, আমি পূৰণ কৰিব পাৰোঁ, পূৰণ কৰোঁতে চাবা মাইনাছে প্লাছে মাইনাছ চিন হৈ যাব, দুই সাত গুণ চৈধ্যৰ চাৰি থাকিল এক, দুই তিনি গুণ ছয় একে সাত। তাৰপিছত এইটো প্লাছ চিন আছে আমি দিলোঁ, বাৰৰ পৰা এক বিয়োগ হৈ আছে এঘাৰ, পূৰণ কিমান আছে চাৰি। আগৰ নিচিনাকৈ এতিয়া ছিক্স লিখিম, আৰু ব্ৰেকেটৰ ভিতৰত এইখিনি কাম আমি আগতে কৰিব নোৱাৰিম, পুৰণা কামটো আগত কৰি ল'ব লাগিব, মাইনাছৰ ছেভেণ্টি ফ'ৰ আছে প্লাছ চাৰি এঘাৰ গুণ চৌৰাল্লিছ। এতিয়া ছয় লিখিলোঁ, ব্ৰেকেটটোৱে পূৰণ বুজাব, আমি ব্ৰেকেটৰ ভিতৰত যদি আমি যোগ বিয়োগ কৰোঁ চোৱা, এটা মাইনাছৰ এটা প্লাছৰ বেলেগ বেলেগ চিন আছে গতিকে আমি বিয়োগ কৰিম, আৰু বিয়োগৰ যিহেতু বেছি আছে গতিকে বিয়োগৰ থাকিব সংখ্যাটো, চাৰিৰ পৰা চাৰি গ'ল শূন্য, সাতৰ পৰা চাৰি গ'ল কিমান থাকিল তিনি। এতিয়া যদি আমি পূৰণ কৰোঁ, মাইনাছে প্লাছে মাইনাছ ছয় তিনি গুণ ওঠৰ, লগত শূন্য ওৱান এইটি মাইনাছৰ, এইটোৱেই তাৰ এনচাৰ, তোমালোকে নিশ্চয় বুজি পাইছা চাগে।